Hello everyone, welcome to Rajibul IT. So আজি আমি শিকিম HTML ল্যাঙ্গুয়েজ দিয়ে কেনেকে টেবল বনোৱা হয় সেইটো আমি আজি শিকিম। So let's get started. So first ইয়াতে আমি এটা ফোল্ডার ক্রিয়েট কৰিম, ল্যাপটপ বা কম্পিউটার ডেস্কটপত এটা ফোল্ডার ক্রিয়েট কৰিম। So ইয়াতে এটা যিকোনো এটা ফোল্ডার ক্রিয়েট কৰিম। ইয়াতে আমি মাউসৰ রাইট ক্লিক কৰিম আৰু ইয়াতে ফোল্ডার বুলি আহিছে, ফোল্ডাৰত ক্লিক কৰিলো। যিকোনো এটা ফোল্ডার ইয়াতে মই হেৰি কৰি দিছো, suppose that student টেবল নামৰ এটা আমি কি কৰিলো ফোল্ডাৰ ক্ৰিয়েট কৰিলো। ওকে, আৰু এতিয়া এই ফোল্ডাৰটো আমি ওপেন কৰিম ভিজুৱেল ষ্টুডিঅ কোডত, বিএছ কোডত আমি ওপেন কৰিম। সো এতিয়া বিএছ কোডটো আমি ওপেন কৰিম। ইয়াতে সাৰ্চ কৰিলো, সাৰ্চ কৰাৰ পিছত ইয়াতে আহিছে বিএছ কোড। সো বিএছ কোডটো এতিয়া আমি কি কৰিম ওপেন কৰিম। ইয়াতে ওপেন কৰিছো, ইয়াতে বেলেগ এটা ফোল্ডাৰ আছে। আমি কি কৰিম ইয়াতে যোনটা মানে ডেস্কটপত মানে ষ্টুডেন্ট টেবল নামৰ এটা ফোল্ডাৰ ক্ৰিয়েট কৰিছো সেইটো আমি ইয়াতে ওপেন কৰিম। সো ইয়াতে কি কৰিব লাগিব, ইয়াতে ফাইল অপচন আছে, ফাইল অপচনত যাব লাগিব। ফাইল অপচনত যাই ইয়াতে আমি কি কৰিম ওপেন ফোল্ডাৰ বুলি এটা অপচন আছে, সেই ওপেন ফোল্ডাৰত আমি ক্লিক কৰিম। ওকে, ওপেন ফোল্ডাৰত ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত এতিয়া ডেস্কটপ লোকেশনত যাম, ষ্টুডেন্ট টেবল নামৰ এটা ফোল্ডাৰ আমি ক্ৰিয়েট কৰিছো, এইটো আমি সিলেক্ট কৰিম। ইয়াতে আমি সিলেক্ট ফোল্ডাৰ কৰিলো। এতিয়া কি হৈছে, এতিয়া ষ্টুডেন্ট টেবল নামৰ ফোল্ডাৰ এতিয়া মানে ইয়াতে আহিছে আৰু এতিয়া বাকি এইবিলাক আমি ক্লোজ কৰি দিম। সো ইয়াতে ষ্টুডেন্ট টেবল নামৰ ফোল্ডাৰ আহিছে। আমাৰ এতিয়া কি কৰিব লাগিব, ষ্টুডেন্ট টেবল নামৰ ফোল্ডাৰৰ ভিতৰত আমি কি কৰিম এটা ফাইল ক্ৰিয়েট কৰিম, যিকোনো এটা ফাইল ক্ৰিয়েট কৰিম। ইয়াতে নিউ মানে হেৰি আছে, ফাইল আছে, নিউ ফাইলত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত ইয়াতে যিকোনো এটা আমি কি কৰিম ফাইলৰ নেম দিম। ইয়াতে দি দিলো যে ইয়াতে table.html বুলি দি দিলো, table.html টো ইয়াতে দি দিলো। এতিয়া আমি কি কৰিম, এতিয়া আমাৰ লিখিব লাগিব বেসিক HTML খিনি লিখিব লাগিব। ওকে, এতিয়া ডগ টাইপ লেস দেন ডগ টাইপ HTML এইটো দি দিলো। এইটো মানে হৈছে অলৰেডি মই আগৰ ভিডিঅ'ত কৈ দিছো ডগ টাইপ HTML মানে কি, আজিও কৈ দিওঁ। ডগ টাইপ HTML মানে হৈছে যেতিয়া আমি HTML ফাইল যিকোনো এটা ব্রাউজাৰত আমি ৰান কৰিম, তেতিয়া ব্রাউজাৰে যাতে বুজি পায় HTML ল্যাঙ্গুয়েজ লিখি আছে, ইউজাৰে HTML ল্যাঙ্গুয়েজ লিখি আছে। ওকে, সো এইটো মানে হৈছে ডগ টাইপ। সো তাৰ পিছত আমি HTML ওপেনিং ট্যাগ এন্ড ক্লোজিং ট্যাগ এইটো দি দিম। HTML ট্যাগ হৈছে এটা কন্টেইনাৰ, এইটো অলৰেডি মই কৈ দিছো, নাইবা আমি বক্স বুলি ক'ব পাৰি। তাৰ পিছত হেড ওপেনিং ট্যাগ এন্ড ক্লোজিং ট্যাগ, এটোৰ ভিতৰত টাইটেল থাকিব, পেজৰ মানে নেমটো থাকিব, টাইটেল ওপেনিং এন্ড ক্লোজিং। টাইটেলৰ ভিতৰত যিকোনো এটা টাইটেলৰ নেম দিলে হ'ল। ইয়াতে আমি দি দিম ষ্টুডেন্ট টেবল বুলি দি দিম টাইটেলৰ নেম। তাৰ পিছত ইয়াতে আমি বডি ওপেনিং কৰিম, বডি ওপেনিং এন্ড ক্লোজিং। তো বডিৰ ভিতৰত এতিয়া আমি টেবল ক্ৰিয়েট কৰিম, যিকোনো এটা টেবল। ইয়াতে আমি সাপোজ এটা হেৰি কৰিম, টেবল ষ্টুডেন্ট টেবল এটা ক্ৰিয়েট কৰিম। তাৰ কাৰণে আমি ইয়াতে টেবল ক্ৰিয়েট কৰাৰ কাৰণে এতিয়া টেবল ট্যাগ দিব লাগিব, টেবল ওপেনিং ট্যাগ এন্ড টেবল ক্লোজিং ট্যাগ। আমি এতিয়া কি কৰিম টেবল ওপেনিং ট্যাগ এন্ড টেবল ক্লোজিং ট্যাগ ইয়াতে দি দিলো। আৰু টেবলৰ ভিতৰত আমি এটা হেৰি লিখি দিম, ষ্টুডেন্ট টেবল বুলি এটা মানে কন্টেন্ট লিখি দিম। তাৰ কাৰণে আমি ইয়াতে h2 ইউজ কৰিম, h2 ট্যাগ। ওকে, h2 মানে হৈছে হেডিং ট্যাগ। ইয়াতে ষ্টুডেন্ট টেবল দি দিলো। এতিয়া আমি কি কৰিম টেবলৰ মানে যোনখিনি মানে হেৰি আছে ষ্ট্ৰাকচাৰ আছে, সেই ষ্ট্ৰাকচাৰখিনি আমি এতিয়া ডিজাইন কৰিম। সো এতিয়া টেবলৰ ফাৰ্ষ্ট আমি কি ডিজাইন কৰিম, টেবলৰ হেডিং কেইটা। ওকে, তাৰ কাৰণে আমাৰ ইয়াতে ক্ৰিয়েট কৰিব লাগিব ফাৰ্ষ্ট tr ওপেনিং এন্ড tr ক্লোজিং। tr মানে হৈছে টেবল ৰ, এতিয়া tr ৰ ভিতৰত আমাৰ দিব লাগিব টেবলৰ হেডিং th মানে হৈছে টেবলৰ হেডিং। সো আমি কি কৰিম এতিয়া মানে ষ্টুডেন্টৰ বেসিক মানে ডেটা ক্ৰিয়েট কৰিম। ষ্টুডেন্টৰ মানে বেসিক হেৰি থাকে, ডেটা থাকে, ৰোল নম্বৰ থাকে, নেম থাকে, ক্লাস, সাবজেক্ট এইবিলাক থাকে আৰু। সো আমি ফাৰ্ষ্ট ৰোল নম্বৰ আমি দি দিম ফাৰ্ষ্ট। তাৰ পিছত আমি কি কৰিম th ওপেনিং এন্ড ক্লোজিং। তাৰ পিছত আমি দি দিম নেম। তাৰ পিছত আমি দি দিম ক্লাস, আমি দি দিম ক্লাস। তাৰ পিছত আমি দি দিম সাবজেক্ট বুলি দি দিম। তাৰ পিছত লাষ্টত আমি আৰু এটা দি দিম এজ বুলি দি দিম। ওকে, সো এইকেইটা আমি দি দিম। এইকেইটা হৈছে টেবলৰ মানে হেডিং ক্ৰিয়েট হ'ব এটা ষ্টুডেন্টৰ বেসিক মানে হেৰিখিনি ডেটাখিনি। সো এতিয়া আমি কি কৰিম কন্ট্রোল এস সেভ মাৰিম। ওকে, কন্ট্রোল এস সেভ। তাৰ পিছত ইয়াতে ৰাইট সাইডত একেবাৰে তলত মানে গো লাইভ এটা অপচন আছে। সো এটো হৈছে লোকেল সাৰ্ভাৰ। এতিয়া গো লাইভত ক্লিক কৰিলে কি হ'ব, HTML ফাইলটো ৰান হ'ব, যিকোনো এটা ব্রাউজাৰত ৰান হ'ব। সো গো লাইভত এতিয়া আমি ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এতিয়া মানে ফাইলটো ৰান হ'ব লাগে। ফাইলটো ৰান হৈছে। এতিয়া ষ্টুডেন্ট টেবল বুলি আহিছে, ইয়াতে ইয়াতে ফাৰ্ষ্ট আছে কি ৰোল নম্বৰ, নেম, ক্লাস, সাবজেক্ট আছে, ইয়াতে এইখিনি আছে। বাট এতিয়া কি হৈছে, এইটো মানে নৰ্মেলি আহিছে। এতিয়া আমাৰ কি কৰিব লাগিব, এই ডেটাখিনি আমাৰ টেবলৰ ফৰ্মেটত মানে দিব লাগিব।
চ' টেবুলত ফৰ্মেটৰ দিয়াৰ কাৰণে আমি যোনটা হেৰি কৰিছোঁ টেবুল অপেনিং টেগ এণ্ড টেবুল ক্লজিং টেগ ইয়াৰ ভিতৰত মানে বৰ্ডাৰ দিব লাগিব। চ' টেবুল অপেনিং টেগ যে আছে টেবুল অপেনিং টেগৰ ভিতৰত আমাৰ কি কৰিব লাগিব এটা বৰ্ডাৰ আমি দিম। বৰ্ডাৰ আমি অন দিম অ'কে, যাতে এটা বৰ্ডাৰ আহে সবকেইটাৰ মানে এটা বৰ্ডাৰ আহে। কণ্ট্ৰল ছেভ কৰিলোঁ। ছেভ কৰাৰ পিছত এতিয়া আমি কি কৰিম যোনটা মানে ৰান কৰিছে সেইটোত যাম আমি। এটা বৰ্ডাৰ আহিছে, ত' এইখিনি বৰ্ডাৰ আহিছে আৰু এতিয়া মানে কি হৈছে টেবুলৰ মানে বেছিক হেডিংখিনি ক্লিয়াৰ হৈছে। এতিয়া টেবুলৰ ভিতৰত আমাৰ কি কৰিব লাগিব ডেটা এড কৰিব লাগিব। এটা ষ্টুডেণ্টৰ মানে ডেটা এড কৰিব লাগিব। তাৰ কাৰণে আমাৰ ইয়াতে ডেটাবিলাক মানে ক্ৰিয়েট কৰিব লাগিব। ইয়াতে আমি কি কৰিম আৰু এটা টিআৰ অপেনিং এণ্ড ক্লজিং কৰিম। ইয়াতে আমাৰ এতিয়া টেবুলৰ ভিতৰত ডেটা এড কৰাৰ কাৰণে এতিয়া দিব লাগিব টিডি অপেনিং টেগ এণ্ড টিডি ক্লজিং টেগ। টিডি মানে হৈছে টেবুল ডেটা। এতিয়া ওপৰত যে আমি দিছিলোঁ ৰোল নম্বৰ নেম এইবিলাকৰ এতিয়া আমি কি কৰিম ভেলু এড কৰিম অ'কে। চ' ফাৰ্ষ্ট আমি ৰোল নম্বৰ ছাপ'জ 101 তাৰপিছত কি আছে টিডি তাৰপিছত নেম ছাপ'জ ধৰি ললোঁ যিকোনো এটা নেম দি দিলোঁ আৰু নিকু বুলি দি দিলোঁ ইয়াতে নাম যিকোনো নাম দিলেই হ'ল ইয়াতে। তাৰপিছত ইয়াতে ক্লাছ আছে ক্লাছটো ধৰি ললোঁ ছাপ'জ IT। তাৰপিছত ছাবজেক্ট আছে ছাবজেক্টটো ধৰি ললোঁ HTML বুলি ছাবজেক্ট ধৰি ললোঁ। তাৰপিছত আছে এজটো ছাপ'জ 20 ধৰিলোঁ। এইখিনি মানে প্ৰগ্ৰাম কৰাৰ পিছত এইখিনি লিখাৰ পিছত আমি কি কৰিম কণ্ট্ৰল এছ ছেভ তাৰপিছত আমি ব্ৰাউজাৰত ৰান কৰিম। ইয়াতে আহিছে ইয়াতে একো ৰিফ্ৰেছ কৰিব নালাগে অট'মেটিক মানে কি হ'ব ইয়াতে ৰান হৈ যাব। ইয়াতে আহিছে ইয়াতে মানে এটা ষ্টুডেণ্টৰ ডেটা কি হ'ল এড হ'ল। এনেকৈ আমি বহুত ষ্টুডেণ্টৰ ডেটা আমি কি কৰিব পাৰি এড কৰিব পাৰি। যেনেকৈ মানে ৰোল নম্বৰ মানে 101ৰ ডেটা এড কৰিলোঁ ঠিক তেনেকৈ আমি বহুত ষ্টুডেণ্টৰ ডেটা আমি কি কৰিব পাৰি এড কৰিব পাৰি। আমি এতিয়া কি কৰিম আমি এইখিনি এতিয়া কি কৰিম কপি কৰিম Ctrl+C কপি এণ্ড তলত আমি পেষ্ট কৰিম অ'কে Ctrl+V পেষ্ট। এতিয়া আমাৰ কি কৰিব লাগিব এতিয়া মানে ডেটাবিলাক মানে হেৰি কৰি দিলে হ'ল চেঞ্জ কৰি দিলে হ'ল। আমি ইয়াতে 101 আছে ইয়াতে 102 দিম আৰু নেমটো আমি চেঞ্জ কৰি দিম পিকু বুলি দি দিলোঁ। এতিয়া ক্লাছটো চেঞ্জ কৰি দিম ছাপ'জ ক্লাছটো দি দিলোঁ আৰু BCA বুলি দি দিলোঁ আৰু ছাবজেক্টটো দি দিলোঁ জাভা বুলি দি দিলোঁ আৰু এজটো 22 এইখিনি দিলোঁ। এইখিনি দিয়াৰ পিছত আমি কি কৰিম কণ্ট্ৰল ছেভ এণ্ড ৰিফ্ৰেছটো মাৰিব নালাগে ইয়াতে অট'মেটিক মানে ৰান হ'ব। ইয়াতে ৰোল নম্বৰ 102 মানে ডেটাটো আহিছে। ত' এনেকৈ আমি কি কৰিব পাৰি বহুত ষ্টুডেণ্ট ডেটা এড কৰিব পাৰি। আমি আৰু বেছি নহয় দুটা ষ্টুডেণ্ট ডেটা আমি এড কৰিম। জাষ্ট হেৰি কৰিম আমি কপি পেষ্ট কৰিম। এইখিনি আমি কপি কৰিম Ctrl+C এণ্ড ইয়াতে পেষ্ট Ctrl+V। এতিয়া আমি কি কৰিম ইয়াতে হেৰি কৰিম ৰোল নম্বৰ 103 ইয়াতে নেমটো দি দিলোঁ চিকু বুলি অ'কে। তাৰপিছত ইয়াতে MCA বুলি দি দিলোঁ ক্লাছটো। তাৰপিছত ইয়াতে ছাবজেক্ট দি দিলোঁ পাইথন বুলি ছাবজেক্ট দি দিলোঁ। তাৰপিছত ইয়াতে এজটো দি দিলোঁ 24 অ'কে। কণ্ট্ৰল ছেভ এণ্ড ৰান হ'ব। ইয়াতে আহিছে 103। চ' এনেকৈ কি কৰা হয় টেবুলটো মানে ক্ৰিয়েট কৰা হয়। HTML লেংগুৱেজৰ ভিতৰত এনেকৈ টেবুলটো ক্ৰিয়েট কৰা হয়। এতিয়া ছাপ'জ ডেট টেবুলটো এতিয়া মানে পেজৰ চেণ্টাৰত লৈ যাব লাগে। এতিয়া কি কৰিব লাগে ষ্টুডেণ্ট টেবুলটো চেণ্টাৰত লৈ যাব লাগে পেজৰ চেণ্টাৰত লৈ যাব লাগে। এতিয়া কি কৰিম আমি যিমানখিনি মানে হেৰি আছে টেবুলটো ক্ৰিয়েট কৰাৰ কাৰণে যিমানখিনি প্ৰগ্ৰাম কৰিছোঁ এই প্ৰগ্ৰামখিনি আমি কি কৰিম চেণ্টাৰত দিম। তাৰ কাৰণে আমি প্ৰগ্ৰামৰ ভিতৰত যাম ভিজুৱেল ষ্টুডিঅ' ক'ডত যাম। এতিয়া টেবুল অপেনিং টেগ ক'ত আছে সেইটো চাব লাগিব। টেবুল অপেনিং টেগৰ ওপৰত আমাৰ কি কৰিব লাগিব এটা চেণ্টাৰ টেগ অপেনিং টেগ এইটো অট'মেটিক ক্ল'জ হৈছে। এইটো আমি কি কৰিম কপি কৰিম। কপি কৰাৰ পিছত টেবুল টেগৰ মানে ক্ল'জৰ লাষ্টত আমি কি কৰিম এইটো পেষ্ট কৰি দিম অ'কে। ইয়াতে কি হ'ল চেণ্টাৰ ক্ল'জিং টেগ আৰু ওপৰত আছে চেণ্টাৰ অপেনিং টেগ অ'কে। ইয়াৰ ভিতৰত যিমানখিনি বস্তু থাকিব কি হ'ব সবখিনি বস্তু পেজৰ চেণ্টাৰত যাব। এতিয়া আমি কণ্ট্ৰল এস্কেপ মাৰিম ছেভ কৰাৰ পিছত এতিয়া ৰান কৰি দিম। এতিয়া চেণ্টাৰত আহিছে অ'কে। এনেকৈ মানে টেবুলটো আহিছে। চ' এনেকৈ কি কৰা হয় HTML লেংগুৱেজ ইউজ কৰি আমি যিকোনো টেবুল আমি ক্ৰিয়েট কৰিব পাৰোঁ অ'কে। চ' আজিৰ কাৰণে এইখিনি কিপ লাৰ্ণিং কিপ ৰাজিবুল IT। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।